Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Amen. আর ময়ো যিসু বহুত ভাল পাও কিন্তু বাইবেলে আমাক এটা কথা কনফার্ম কৰিছে যে আমাক যিসু মানে আমি কেন ভাল পাও কাৰণ যিসু আমাক বহুত বেছি ভাল পায় আমাৰ আন্ডারস্ট্যান্ডিং যিমান হৈ নাপায় প্ৰভু আমাক ইমান প্ৰেম কৰিছে নিজৰ জীৱন দিছে হালেলুয়া প্ৰেইজ দ্য লৰ্ড আকি যে আমাক প্ৰেম কৰা মানে লাগে তো কয় হে মানে জীৱন দি দিন বুলি মানে কিন্তু তেওঁলোকে নিদিয়ে কিন্তু যিসুৱে কোৱাৰ আগতে দি ল'লে তেওঁ জীৱন দি তেওঁ কৈছে যে মই তোমাক মোৰ জীৱনত কিয় বেছি প্ৰেম কৰিছোঁ হালেলুয়া আৰু আমি যেতিয়া বৰদিন উদযাপন কৰি আছোঁ আৰু সেই বৰদিনৰ যীশুখ্ৰীষ্ট যেতিয়া পৃথিৱীলৈ আহিছিল আৰু তেওঁৰ উদ্দেশ্যসমূহ আমি জানো কি কাৰণে পৃথিৱীলৈ প্ৰভু আহিছিল দ্য প্ৰাইমাৰী এছাইনমেণ্ট একেবাৰে প্ৰাথমিক যি উদ্দেশ্য আছিলে কাৰণ বাইবেলে কনফাৰ্ম কৰিছে আজি ডায়ুদৰ নগৰত তোমালোকৰ নিমিত্তে প্ৰাণবৰ্ধা জন্মিল আৰু তেওঁ অভিহিত প্ৰভু Luke 19, 10 Psalm, that I will say, Jesus himself said, For the Son of Man has come to seek and to save that which was lost. This is the first and primary assignment of Christ. Jesus Christ's pratham assignment with the Lord. Apuna karmok. ৰক্ষা কৰিবৰ কাৰণে পৃথিৱীত প্ৰভু যীশু আহিছে আমেন হালেলুয়া আৰু তাৰপিছত আমি জন টেন টেন যিটো আজি আমাৰ মূল ভাৱ মূল বিষয় হয় আৰু আমি তাত বি পাৰ্ট বুলি নহয় মই এতিয়া কৈছোঁ মানে তাত দুটা ষ্টেটমেণ্ট আছে এটা ছয়তানৰ বিষয় আছে আৰু এটা ঈশ্বৰৰ বিষয় আছে যীশুৱে কৈছে চোৰে কিয় চোৰ নাক আৰু বধ কৰিবলৈ আহে কিন্তু মই হ'লে আহিলোঁ যাতে তোমালোকে জীৱন পোৱা আৰু তাকেই যাতে প্ৰচুৰ পৰিমাণে পোৱা হালেলুয়া Amen. আৰু যিটো জীৱন আমি শব্দ পাইছো প্ৰচুৰ জীৱনৰ কথা কৈছে দে আৰ টু ডিফৰেণ্ট থিং অ'কে আমি জীৱন যিসুৱে কৈছে জীৱন দিবলৈ আহিছো আৰু তাৰপিছত কৈছে তাকেই যেন তোমালোকে প্ৰচুৰ জীৱন হিচাপে পোৱা জীৱন আৰু প্ৰচুৰ জীৱন অৰ্থাৎ জীৱন শব্দটোৰ যদি আমি অৰ্থ চাওঁ এভাৰলাষ্টিং আমি যেন তাৰ যোৱাৰ আগতে জন 3:16 যদি আমি চাম ইয়াত কৈছে ফৰ গড সো লাভড দ্য ৱৰ্ল্ড দ্যাট হি গেভ হিজ অনলি বিগটেন সন কাৰণ ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে বাইবেলে এনেকৈ কোৱা নাই যে খ্ৰীষ্টে খ্ৰীষ্টিয়ানসকলক মৰম কৰিলে পৃথিৱীক মৰম কৰিলে সমগ্ৰ মানৱ জাতিক প্ৰেম কৰিলে আৰু যদি আপুনি কেনেবাকৈ পৃথিৱীত আছে তেতিয়াহ'লে আপুনি যীশুৰ প্ৰেমৰ পাত্ৰ হয় হালেলুয়া প্ৰেইজ দ্য লৰ্ড নাও মেটাৰ আপুনি কিমান ডাঙৰ ক্ৰিমিনেল পাইছে ইট ডাজন্ট মেক চেন্স একচুৱেলি আৰু ঈশ্বৰৰ ডিক্সনেৰীয়ে কৈছে যদি আপুনি কেনেবাকৈ পৃথিৱীত আছে যদি মংগল গ্ৰহত আছে মই নাজানো কিন্তু যদি আপুনি কেনেবাকে পৃথিৱীত আছে এইটো বাক্য আপোনাৰ কাৰণে হয় আমি সকলোৱে কওঁ থেংক ইউ জিজাস প্ৰেইজ দ্য লৰ্ড তাতে কৈছে যিকোনোৱে তেওঁ বিশ্বাস কৰিব নষ্ট নহ'ব কিন্তু অনন্ত জীৱন পাব ইংৰাজীয়ে আমাক কৈছে এভাৰলাষ্টিং লাইফ বুলি কৈছে কিছুমান ট্ৰান্সলেশ্যনে ইটাৰনেল লাইফ বুলি কৈছে কিন্তু আমি যেতিয়া তাৰ অৰিজিনেল টেক্সত গুচি যাওঁ আমি জানো নতুন নিয়মখন গ্ৰীক ভাষাত লিখা হৈছে আৰু সাম অফ দ্য পাৰ্ট আৰামিক ভাষাত লিখা হৈছে চ' ইয়াত যিটো গ্ৰীক ট্ৰান্সলেশ্যন হয় ইয়াৰ আৰু এই শব্দটোৰ অৰ্থ হৈছে জয়ে জয়ে যিটো কৈছে মই মোৰ যিজনে বিশ্বাস কৰিব তেওঁ জয়ে লাইফ পাব আৰু এই জয়ে শব্দটোৰ অৰ্থ হৈছে গড কাইণ্ড অফ লাইফ ঈশ্বৰৰ জীৱন হালেলুয়া আৰু ইটাৰনিটি ডেট মিন ইটাৰনেল লাইফ আমি যেতিয়া কওঁ ইটাৰনেল লাইফৰ শব্দটোৰ অৰ্থ হৈছে নেভাৰ এণ্ডিং লাইফ কেতিয়াও শেষ নোহোৱা জীৱন আৰু সেইটো সকলোৰ ক্ষেত্ৰতে প্ৰযোজ্য হ'ব কাৰণ আমি জানো এই পৃথিৱীৰ যিটো ৰেঞ্জ আছে ইয়াত পাৰ হৈ যোৱাৰ পিছত আমি সকলোৱে ইটাৰনিটিলৈ গুচি যাম এভৰিবডি আৰু সেই সকলো তাত যোৱাৰ পিছত মাত্ৰ আমাৰ ডিফাৰেঞ্চ এটাই থাকিব লোকেশ্যন কি হ'ব আছিল ইটাৰনিটিটো সকলোৱে থাকিব প্ৰাইজ দ্য লৰ্ড হালেলুয়া বাইবেলে আমাক কনফাৰ্ম কৰিছে যে আমি প্ৰকৃততে আত্মা হয় ঈশ্বৰ বাক্য আমি কেতিয়াবা ভাবোঁ যে যীশুখ্ৰীষ্টই যেতিয়া দৃষ্টান্ত দি পেলাই কথাবিলাক কৈ আছিলে আমাক এনেকুৱা লাগে যে যীশু সহজভাৱে বুজাইছিলে নহয় দৃষ্টান্ত ঈশ্বৰে এইকাৰণে কৈছিলে যাতে তাক লুকুৱাই দিব পৰা যায় হালেলুয়া আৰু সেইকাৰণে আপুনি আৰু মই কেতিয়াবা দৃষ্টান্ত বুজি নাপাওঁ
আৰু কাৰণ যিসুৱে কৈছে যে ইয়াৰ ৰহস্য বুজিবলৈ তোমালোকক হে দিয়া হৈছে বুলি কৈছে শিষ্যসকলক কৈছে অকে আৰু মিষ্ট্ৰি এজ এ হিডেন ট্ৰুথ যেনেকৈ আমি কৈছোঁ যে আপুনি যদি ডিফেন্সত কাম কৰে তেতিয়াহ'লে এই ডিফেন্স ছিষ্টেমৰ এটা কোড লেংগুৱেজ থাকে আৰু যিটো কোড লেংগুৱেজ জেনেৰেল মানুহে যদি বুজে বা আউটচাইড দ্য ৰেম অফ দ্য ডিফেন্স ছিষ্টেম ইউ কেনট আণ্ডাৰষ্টেণ্ড দেট আপুনি এতিয়া বুজি নাপায় আৰু যদি আপুনি তেওঁলোকৰ জৰিয়তে ট্ৰেইন আপ হৈছে তেওঁলোকৰ চাৰ্কুলাৰ মাজত যদি আপুনি আছে দেন অনলি ইউ কেন আণ্ডাৰষ্টেণ্ড দেট কমন লেংগুৱেজ আৰু যদি আমি কিংডম অফ গড আপোনাক ঈশ্বৰৰ ৰাজ্যত বাই নিউ বাৰ্থ বাই বিলিভিং জিজাছ আমি যীশু খ্ৰীষ্টক বিশ্বাস কৰাৰ জৰিয়তে আমি কিংডম অফ গডলৈ আগবাঢ়িছো এজ এ চিলড্ৰেন অফ গড কাৰণ যোৱা এক কথা বাৰ পদত ঈশ্বৰে স্পষ্টকৈ কৈছে ফৰ এজ মেনি এজ হি হেজ ৰিচিভড হিম গ্ৰহণ কৰিছে বুলি কৈছে আৰু যাক গ্ৰহণ কৰিব পৰা যায় তাক ৰিজেক্ট কৰিব পৰা যায় এভৰিথিং এণ্ড এনিথিং দেট কামছ টু ইউ ইফ ইট ইজ ৰিচিভেবল দেন ইট কেন বি ৰিজেক্টেড একচুৱেলি And the Spirit of God was hovering over the face of the earth. Our prithivir uporot, pavitra atma, isor atma, ghuri ghuri asile. Then the God, the Hebrew word Elohim, then the Elohim spoke, let there be light, and there was light. And there is a spiritual formula. I mean, church, jodi ami spiritual realm bujibo bisarisu. Just believing Jesus is not enough actually. You have bought that ticket. Apni ticket to paise, but if you want to function in this kingdom, jodi apni to kingdom at function korbo bisare, you must understand the legislative system of this kingdom actually. Ami etu rajor legislative system bujibo lagibo. Bible ekti sposto ke confirm korise Hosea 4:6 that kase my people, Isor kase my people. Amen. Mor manubur gyanor obhabot nosto hoye gelche. Then I read Isaiah 5:13 where that says my people have gone into captivity because they have no knowledge. Paul at Ephesians 5:13 where that says their understanding has been darkened, he says, alienated from the truth, he says. Je tebulokor gyanor soku andhokar moy hobo. We may be born again. Ami born again to hobo paro bole kase. But jodi etu kingdom ot apni legislate korbo bisarise, dominion anibo bisarise, then you must have the understanding of this kingdom. Ami ei rajor understanding amar osor rakhibo lagibo. Apni jane kingdom of god isor ataike damon miracle ki hoy. Ami hoye kobo je cancer bhalo hoye jao, HIV bhalo hoye jao, money miracle hoye. Kintu bible er mote understanding is the greatest miracle in this kingdom. Hallelujah. Amen. On the basis of the light, on the strength of the light that you have, you can reign in this kingdom. Jitu light apna rasul ase, jitu understanding apna rasul ase, on the strength of that understanding, you can function in this kingdom. Etu right jodi apni raj korbo paren. Hallelujah. Jisu Christe kose, Johan likha 8:35 pod, jetia tumaloke hoytok janiba, aro hei hoytoi tumalokok mukto koribo. Praise the Lord. Hoyto jetia tumaloke hoytok janiba. Hoyto just because truth is available, it doesn't mean that it will make you free automatically. Hoyto ta available thokar karone apuni automatic swadhin hoye na jay chhe. Khaboloke ahar ase available karone apunar pet bhore na jay chhe. You must participate in that process actually. Apuni ei process to participate korbo lagibo. So what is the truth to get me prosna kore according to the word of God is for bikramote John 17:17 to say thy word is the truth bole kase apunar bikoy matro hoyto hoy amen are we going to believe koru I believe the bible actually my bible believe koru and whatever it is written there I accept it with 100% certainty 100% certainty I believe koru but bible ami jeta bible porbo actually tar ami bhabo hokolo kotha ishorer bike hole ki ishorer kua kotha neki no tar shoytanor kotha recorded ase actually tar manuhor kotha record ase isuman story ase jibor bhal story hoy hetla recorded ase and there is the word of god ishorer bike recorded ase
আমি যদি সামনে যে হোল কাউন্সিল অফ বাইবেল ইজ থট আওয়ার লার্নিং এক্সচেঞ্জ ই আমার লার্নিং অফ কানে হয় যেগুলা ভাল কাহিনী আছে তারপর আমি শিকিব পারো হাউ গড ওয়ার্কস ইন সামবাডিজ লাইফ আমি যেটা জানো ডাইরেক্ট ড্রোজা দেওয়ার কথা আমি জানি হয়েছে আর বাইবেলে কইছে হি ওয়াজ দ্য হার্ট অফ গডস ওন হ্যান্ড দেও ঈশ্বরের হৃদয় আছে আমেন কিতে কোন মান ঈশ্বর দিছে মানে দেও ইজ দ্য ডাইরেক্ট মোর হৃদয় হৃদয় বিশ্বাস থকা মানে উপস্থিতি কেনেকে পায় যদি আপনি জানিবলৈ মন যায় আপনি ডায়লগ বাদ দি কেতিয়াও জানিব নোৱাৰে আর যদি ঈশ্বর আত্মা থাকে তাতে স্বাধীনতা থাকে প্রাইজ দ্য লর্ড আমেন গ্যালাতিয়া 3:13 এ আমাদের কি কইছে ক্রাইস্ট হ্যাজ রিডিম আস ফ্রম দ্য কার্স অফ দ্য ল খ্রিস্টে আমাক বিধানৰ হাওৰ পৰা মুক্ত কৰিলে বাই বিকামিং এ সিন ফর আস আমাৰ কাৰণে পাপ হৈ গলাই কাঠত উলমি গলাই হে খ্রিস্টে আমাক বিধানৰ হাওৰ পৰা মুক্ত কৰিলে আপনি যদি জানিবলৈ ইচ্ছা করে যদি আপনি হিস্ট্রি যায় যদি আপনি গম পাব যে বিহারের হাও স্পেশালি তিনটা ক্যাটেগরি আছে থ্রি ক্যাটেগরিজ আর তারপর আপনি মুক্ত হয়েছে আর প্রথম তো হয়েছে স্পিরিচুয়াল ডেথ আত্মিক মৃত্যু যার কারণে আপনি নরক যাগর পর যাবর কারণে কোয়ালিফাই হব পারে স্পিরিচুয়াল ডেথ সেপারেশন ফ্রম গড দেন নাম্বার টু ইজ দ্য সিকনেস বেমার আজার এটা বিধানের হাও আছে নাম্বার থ্রি পভার্টি এটা হচ্ছে দরিদ্রতা আর বাইবেলে কইছে খ্রিস্টে আপনাদের মুখ বিধানের হাওর পরা মুক্ত করে দেয় প্রাইজ দ্য লর্ড হালেলুয়া আর জাস্ট বিকজ ফ্যাসিলিটিস আছে আর হি কারণে আপনি এটা পাই না যায় জাস্ট বিকজ ইউ আর বর্ন এগেইন আপনি বর্ন এগেইন আছে নতুন জন্ম পাইছে সর্বলে কই আছে দ্যাট ডাজন্ট মিন দ্যাট ইউ উইল এক্সপেরিয়েন্স গড কাইন্ড অফ লাইফ হিয়ার অ্যাবান্ডেন্ট লাইফ অর অটো হইছে ইনক্লুডিং আমি লাইফ অফ দ্য অর্থ হইছে যে আমি যেটা কমিটমেন্ট করো খ্রিস্ট অ্যাকচুয়ালি আর খ্রিস্ট আমার জীবন কমিট করার কারণে দেয়ার ইজ এ ইটারনাল সিকিউরিটি ইন আওয়ার লাইফ আমার একটা অনন্ত বলিয়া সিকিউরিটি আছে যে আপনি নরক হয়ে না যান দ্যাট ইজ লাইফ গড কাইন্ড অফ লাইফ ইউ হ্যাভ বিলিভ ক্রাইস্ট আপনি খ্রিস্ট ঈশ্বরের পুত্র বলে বিশ্বাস করেছেন তেও যে আপনার পাপের কারণে মৃত্যুবরণ করিলে আপনার পাপ যে ধুয়ে দিলে তাকে আপনি বিশ্বাস করে আর হৃদয়ে যীশুক নিজের প্রভু বলে স্বীকার করেছে নতুন জন্ম নহলে কোনেও ঈশ্বরের রাজ্য দেখা পাব নোৱাৰে প্রাইজ দ্য লর্ড নতুন হয়ে জন্ম নহলে সো তেওঁ একচুয়ালি ফিজিক্যালি ভাবিছিলে একচুয়ালি আর তেওঁ কৈছে হে প্রভু যে কেনেকে সম্ভৱ হ'ব পাৰে মানুহবোৰ আগত গলে মাতৃগৰ্ভত পুনৰ বাৰ পাব পাৰে আৰু তেওঁ যিশুক কৈছে যিজনে মাংসৰ প্ৰজন্ম পায় তেওঁ মাংস হয় আৰু যিজন আত্মাৰ প্ৰজন্ম পায় তেওঁ আত্মাই তেওঁ মতানৰ নিচিনা হয় বুলি কৈছে কোন ফাৰৰ পৰা আহে আৰু কোনফালে বৈ যায় মাত্ৰ আমি তেওঁক তাৰ দিশ চাইহে গম পাওঁ বুলি কৈছে আর আত্মার পরা জন্ম পড়া প্রত্যেকজন মানুষ তেনে আছে আপনি তো ডাইনামিক্স বুঝি না পাবো হিসেবে তো ফাংশন কেনে করে কোরপর আহে তো কেনে জীবন যাপন করে কোরপর তো ইনকাম আছে তো কেনে এই বিপদ বিলাক পর উলাইছে ইউ ক্যান নট আন্ডারস্ট্যান্ড লেড বাই দ্য স্পিরিট অফ গড বাইবেল ইজ এ রোমান 6 মেবি 8:16 দ্যাট ইজ এস মেনি এস আর দ্য লেড বাই দ্য স্পিরিট অফ গড দে আর দ্য সন্স অফ গড বিলিভস তেও লাগ ঈশ্বরের পুত্র হয় আর তারপর যদি আমি 16:14 পড়ি দিতে যেটা কইছে যে পবিত্র আত্মা নিজে আমার আত্মার হইতে হাইক দিয়ে যে আমি ঈশ্বর সন্তান নয় ওকে আমি যদি 16 ভার্স টু নাও অসমীয়া সন্তান বলে লিখেছে বা যদি আপনি ইংরেজিতে গুছি যায় কিং জেমস ভার্সন লেখে যেটা সন বলে লিখেছে
There is a difference between children and sonship. Hallelujah. Praise the Lord. Praise the Lord. Hallelujah. Galatians 4:1 If anybody is in Christ, on Christ to know, with Christ to know, in Christ actually. Inside Christ. আমি কেতিয়াবা বুজিবলৈ ভুল কৰোঁ এক্সুৱেলি আমাক লাগে যে মই খ্ৰীষ্টত আছো কিন্তু অৰ্থটো হৈছে ইফ ইউ আৰ ইন ক্ৰাইষ্ট ইনচাইড ক্ৰাইষ্ট আণ্ডাৰ দ্য বাউণ্ডাৰী অফ ক্ৰাইষ্ট আপুনি যদি আছে তেতিয়াহ'লে ইউ আৰ এ নিউ ক্ৰিয়েচন আপুনি নতুন সৃষ্টি আৰু ইয়াৰ এটা ৰেণ্ডিশ্যন এনেকুৱা কৈছে যে ইউ আৰ নেভাৰ এক্সিষ্টেড বিফৰ আপুনি কেতিয়াও এক্সিষ্টেড নাছিলে দ্য ফিজিকেল ৰেম কেনট আণ্ডাৰষ্টেণ্ড ইউ একচুৱেলি আপোনাৰ জীৱনে পৃথিৱীৰ লগত নিমিলে একচুৱেলি আপনার চিন্তাধারা পৃথিবীর মানুষের নিমিলে আপনার যে ফাইন্যান্স ইকোনমিক্স নিমিলে দের ইজ এ ডিফারেন্স বিটুইন দ্য কিংডম ফাইন্যান্স এন্ড দ্য আর্থলি ফাইন্যান্স একচুয়ালি এভরিথিং দের ইজ এ ডিফারেন্স বলে কোয়া আছে এন্ড যদি আমি স্পিরিচুয়াল টাইম মানুষ নো প্রবলেম আপনি জানেন লাইফ ইজ স্পিরিচুয়াল একচুয়ালি জীবন আত্মিক হয় দের ইজ এ ডাইনামিক্স ইন দ্য স্পিরিচুয়াল লাইফ আমি যিটো ফিজিক্যাল ৰেম আপুনি দেখি আছে যিটো বাস্তৱিক জগত আপুনি দেখি আছে ইজ জাস্ট এ শ্বেডো একচুৱেলি এইটো মাত্ৰ শ্বেডো হয় অ'কে যেনেকৈ আমি বৰফবোৰ সাগৰত অকণমান ওলাই থাকে আৰু আপুনি অকণমান দেখি আছে গোটেই মানে প্ৰকাণ্ডটো তলত আছে ঠিক তেনেকৈ আমাৰ যিটো ফিজিকেল লাইফ হয় ইজ জাষ্ট 2% নিচিনা হয় একচুৱেলি এণ্ড ইয়াৰ ইটাৰনিটি হাজাৰ হাজাৰ বছৰ আপুনি তাত বাস কৰিব একচুৱেলি আৰু যি 2% লাইফৰ কাৰণে আপুনি ইমান সমস্ত জীৱন লগাই দিছে হোৱাট আৰ ইউ ডুইং এবাউট ইয়াৰ ইটাৰনিটি একচুৱেলি আপুনি ইটাৰনিটিৰ কাৰণে কি কৰি আছে হালেলুয়া চাৰ্চে যিটো মোৰ চাজেশ্যন নহয় এইটো মোৰ ৰিকুৱেষ্ট নহয় দিছ ইজ দ্য ৱৰ্ড অফ গড একচুৱেলি এইটো ঈশ্বৰৰ বাক্য হয় তেওঁ কৈছে যে ডন আমি যেতিয়া ঈশ্বৰক কেতিয়াবা খেজুৱেলি লৈ লওঁ তেতিয়াহ'লে উই আৰ প্লে প্লেইং উইথ আৱাৰ ইটাৰনিটি একচুৱেলি আপোনাৰ অনন্ত জীৱনৰ লগত ধেমালি নকৰিব একচুৱেলি বিকজ ইউ ডন ন আপুনি নাজানে একচুৱেলি এই পৃথিৱী আপুনি কেতিয়া আহিব একচুৱেলি নেক্সট মমেণ্ট আপোনাৰ লগত কি হ'ব একচুৱেলি দ্য মমেণ্ট ইউ পাছ দ্যাট ৰেইন বুলি কৈছে যিটো মুহূৰ্তত আপুনি এইটো জীৱন পাৰ কৰি দিব দেট ইজ মিনিংলেছ বুলি কৈছে এইটো পৃথিৱীৰ আইডেণ্টিটি ডাজেণ্ট মেক চেছ ইন দ্য ৰেইন অফ দ্য স্পিৰিট আত্মিক জগতৰ ইয়াৰ একো ভেলু নাই বাট বিকজ ইউ হল ডান সামথিং ফেইথফুলি যিটো এছাইনমেণ্ট আপুনি লৈ পেলাই আহিছিলে ইফ ইউ আৰ ফেইথফুলি অন দিছ আৰ্থ গড উইল ৰিৱাৰ্ড ইউ একচুৱেলি অন দ্য বেচিছ অফ দেট পাৰফৰ্মেন্স সেই পাৰফৰ্মেন্সৰ ভিত্তিত বাট ইফ ইউ হেভ মিছ জিজাছ একচুৱেলি আপুনি যদি কেনেবাকে জিজুক মিছ কৰিছে দেৰ ইজ ন' হোপ আৰু তাত কোনো আশা নাই আৰু সেইকাৰণে লাইক আমি যেতিয়া এই পৃথিৱীৰ লগত ব্যস্ত হৈ আছোঁ আজি আমাৰ ওচৰত এটা প্ৰশ্ন আহিছে যে মই গলৈ কলৈ গৈ আছো মোৰ ইটাৰনিটিৰ কাৰণে মই কি কৰি আছো আপুনি পৃথিৱীত এজন হাই লেভেল অফ এডমিনিষ্ট্ৰেটিভ অফিচাৰ হ'ব পাৰে পলিটিকেল লিডাৰ হ'ব পাৰে প্ৰেচিডেণ্ট হ'ব পাৰে নো মেটাৰ হু ইউ আৰ থেংক গড দেট গড হেজ গিভেন ইউ গ্ৰেচ টু ডু দেট একচুৱেলি ঈশ্বৰে আপোনাক গ্ৰেচ দিছে বাট আপুনি জানে যেতিয়া আপুনি এইটো ৰেইন পাছ কৰি যাব আপুনি যেতিয়া এই যিশুৰ আগত থিয় হ'ব আপুনি ক'ব নোৱাৰিব যে মই এজন ডাঙৰ প্ৰফেট আছিলো একচুৱেলি তাত এটাই প্ৰশ্ন আপোনাক সোধা হ'ব ডু ইউ ন' জিজাছ একচুৱেলি আপুনি যিশুক জানে নেকি আৰু আপুনি এইটো ভাবিব নালাগে জাষ্ট বিকজ মই বাপ্তিষ্ম লৈছোঁ জাষ্ট বিকজ মই গীৰ্জা আহোঁ জাষ্ট বিকজ মই বাইবল পঢ়োঁ মই জাষ্ট বিকজ মই ৱৰ্শ্বিপ কৰোঁ মই যিশুক জানো যে যিসকলে মোক প্ৰভু প্ৰভু বুলি থাকে সেই সকলোৱে যে তাত স্বৰ্গ ৰাইজে সোমাব এনেকুৱা নহয় এইটো মোৰ বাক্য নহয় চাৰ্চ দিছ ইজ জিজাছ হিমছেল্ফ সেইং আৰু যেতিয়া মই বাক্যটো এবাৰ পঢ়ি আছিলোঁ মই ৰিয়েলি বৰ চিন্তাত পৰিলোঁ আৰু ঈশ্বৰে প্ৰশ্ন ৰাখিলোঁ লৰ্ড মই ঠিকেই গৈ আছোঁতো মই যে ভাবি আছোঁ মই স্বৰ্গলৈ গৈ আছোঁ এই কথাটো সঁচানে নিচিনা একচুৱেলি আৰু ঈশ্বৰ আত্মাই কৈছে যে দ্য মোমেণ্ট তুমি যিশুক লগ পাবা আৰু যিশুক লগ পোৱাৰ পিছত যদি আপোনাৰ জীৱন পৰিৱৰ্তন হোৱা নাই আপুনি তেওঁ সঁচাকৈ লগ পোৱা নাই আপোনাৰ মা দেউতা খ্ৰীষ্টিয়ান কাৰণে আপুনি খ্ৰীষ্টিয়ান হৈছে আপোনাৰ দেউতা পাষ্টৰ কাৰণে আপুনি আজি ঈশ্বৰ কাম কৰি আছে না এইটো নোপাইছে ইউ মাষ্ট এনকাউণ্টাৰ জিজাছ পাৰ্চনেলি পাৰ্চনেলি এণ্ড ডোণ্ট প্লে উইথ ইয়াৰ ইটাৰনিটি এইটো ঈশ্বৰৰ ৱাৰ্নিং হয় আজি আমাৰ কাৰণে ডোণ্ট প্লে উইথ ইয়াৰ ইটাৰনিটি প্ৰাইজ আমি পৃথিৱীত আহিছোঁ আৰু কনফিউজ লাইফ লিড কৰিছোঁ চব মেনি থিংছ আমাৰ জীৱনত কৰিবলগীয়া আছে
যদি আপনি বাইবেল ভালকে স্টাডি করে আর তারপর আপনি গম পাবো যে জীবনত বহুত বেশি কাম করার কোনো প্রয়োজন নাই সে কেইটামান কাম যদি আপনি করে আপনি জীবনত ফুল স্যাটিসফাইড হতে লাগছে যে বলছে ফুললি স্যাটিসফাইড হবো দেয়ার আর সার্টেন প্রায়োরিটিস ইন লাইফ হিসেবে জীবনত কেইটামান প্রায়োরিটিস আছে যদি আপনি পুরা করে যায় ঈশ্বরে কব যে ওয়েল ডান ফেইথফুল সার্ভেন্ট হিসেবে আর নাম্বার ওয়ান হচ্ছে এক নম্বর টু হচ্ছে ইয়োর রিলেশনশিপ উইথ গড হিসেবে Your personal relationship with God. Apunar jitu personal relationship ase Ishwar logot, what is the quality actually? Quality ki? Kuntu quality thakibo apunar jitu Jisur logot somporko ase? Five star, first class, kuntu class ot apni rakhibo actually? And Christianity church, Christianity Ishwar eta sthan ase lewan hoy. আমি কেতিয়াবা ভাবো বা আমার বাইবেল পঢ়িলো গির্জা গলো আজি প্রভুর কারণে কিবা এটা করিল আপনি যদি খ্রিস্টিয়ান হয় খ্রাইস্ট ইজ লাইফ অ্যাকচুয়ালি খ্রিস্টই জীবন হয় ন আপনি যিশুর কারণে কিবা এটা করে আছো দ্যাটস নট খ্রিস্টিয়ানিটি খ্রাইস্ট ইজ এভরিথিং অ্যাকচুয়ালি যদি আপনি নিজেকে খ্রিস্টিয়ান বলে কয় আর যদি আপনি বিবলিক্যাল ডেফিনিশনের